জোনাকী বৰুৱা ফায়াৰফ্লাইজ এখন সুন্দৰ অসমীয়া ছবি মই দুদিনমান আগতে চাবলৈ সুবিধা অকণ পালোঁ আৰু প্ৰথমে মই ধন্যবাদ জনাইছোঁ দেৱজিত দেৱজিত তুমি লিংকটো শ্বেয়াৰ কৰাৰ কাৰণে মই চাবলৈ পালোঁ আৰু এই চেগতে মই পৰিচালক প্ৰকাশ ডেকাক ধন্যবাদ জনাব বিচাৰিছোঁ আৰু তেখেতৰে কাহিনী হয় জোনাকী বৰুৱা এখন সুন্দৰ ছবি আমাক উপহাৰ দিলে আপুনি ডাইৰেকশ্যন খুবেই সুন্দৰ কাহিনী খুবেই সুন্দৰ উপস্থাপন এটা সুন্দৰ কাহিনী ধুনীয়াকৈ উপস্থাপিত হৈছে মানুহ তাতে কোনো কনফিউজন নাই কোনো একো যে এইটো বস্তু বুজি নাপালোঁ জাতীয় কথা নাই আৰু সংগীত সংগীত খুবেই ধুনীয়া হৈছে আমাৰ তৰালী শৰ্মা বাৰ সংগীতৰ বিষয়ে মই বেছি ক'বলগীয়া নাই আৰু অভিনয় অভিনয় সকলোৰে অভিনয় বহুত ধুনীয়া হৈছে বহুতেই সুন্দৰ সাৱলীল অভিনয় আৰু বেঞ্জামিনৰ কথা মই ক'বই লাগিব জাহানুৰ চৰিত্ৰ যোনে ৰূপায়ণ কৰিছে জাহানু কিদৰে জাহানুৰ পৰা গৈ জাহানু বিহু সেই যাত্ৰাত বেঞ্জামিনে যিদৰে অভিনয় কৰিছে বেঞ্জামিনক শলাগ ল'বই লাগিব মই শুভেচ্ছা জনাইছোঁ বেঞ্জামিন মোৰ ফালৰ পৰা আৰু এল জি বি টি বুলি ক'লে আমাৰ মনলৈ যিবোৰ কথা আহে হয়তো যিসকলে নাজানে বা কেনেকৈ তেওঁলোকৰ জীৱন যাত্ৰা আৰম্ভ হয় চিনেমাখন চাওক আপোনালোকৰ মনৰ ধাৰণা সলনি হ'ব চিনেমাখন চাই মই কিছু মোৰ যিবোৰ কথা মনলৈ আহিছে সেই বিষয়ে কওঁ যে মই 2018 পৰা মডেলিং কৰিছিলোঁ আৰু বৰ্তমান মই অভিনয়ৰ লগত জড়িত গতিকে এল জি বি টি বুলি ক'লে যিসকল মানুহ আমাৰ মনলৈ আহে তেনেকুৱা ধৰণৰ বহুত মানুহৰ লগত মই জড়িত হৈ আহিছোঁ মোৰ বেয়া অভিজ্ঞতা খুবেই কম আছে কিন্তু মোৰ খুব ভাল অভিজ্ঞতাই সকলোৰে লগত আছে খুব মৰমীয়াল হয় তেওঁলোক খুবেই কেয়াৰিং হয় আৰু বহুত হেল্পফুল হয় মানুহক সহায় কৰে তেওঁলোকে নিজৰ জীৱনত যিখিনি কষ্ট কৰি আগবাঢ়ি আহে তেওঁলোকৰ যিখিনি আচলতে চিনেমাখনত সেই বিষয়ে দেখুওৱা হৈছে যে এজন মানুহ যিসকল সকল আমাৰ মানুহে হিজৰা বুলি কয় আমাৰ মানুহে হিজৰা বুলি কয় তেওঁলোকৰ জীৱন আমি দেখোঁ যে পিছত তেওঁলোকে কি কৰি আছে সেই লৈ আমি তেওঁলোকক জাজ কৰোঁ তেওঁলোকৰ ধাৰণা আমাৰ মনত বেলেগ ধৰণৰ হয় মই আমাৰ বুলিয়ে কৈছোঁ আচলতে মোৰ নহয় কিন্তু মই যিহেতু বেছিভাগ মানুহৰ ধাৰণা তেনেকুৱা গতিকে মই সেইটোৱে কৈছোঁ কিন্তু কি পৰিস্থিতিত আহি কেনেদৰে আহি তেওঁলোক আহি এটা পৰ্যায়ত উপনীত হয় পৰ্যায়ত ভৰি এটা এটা পথত কোনটো পথেৰে আহি তেওঁ এটা ডেষ্টিনেশ্যনত ভৰি দিয়ে এই চিনেমাখন চালে আপোনালোকে জানিব পাৰিব বহুত কষ্টকৰ হয় ইমান সহজ নহয় আৰু আমাৰ মই আপোনালোকক অনুৰোধ জনাওঁ সকলোকে আচলতে আমি কিছুমান ভুল আমি কৰি আহিছোঁ আমি যেতিয়া আমি প্ৰথমৰ পৰাই আমি যে কওঁ আমি কওঁ ই অলপ বেলেগ দৃষ্টিৰে চোৱা বুলি যে কয় কথাষাৰ আমি বেলেগ দৃষ্টিৰে চাই আহিছোঁ আচলতে সেইটো কৰিব নালাগে কি ক'ম আমাৰ ষ্টিৰিঅ'টাইপ কিছুমান বস্তু আছে অলৰেডি যে পিংক কালাৰ ভাল পালে ছোৱালীয়েহে ভাল পায় অৰেঞ্জ কালাৰ ফেণ্টা বা এনেকুৱা মেৰিণ্ডা খালে এইবিলাক ছোৱালীয়ে এইবিলাক কোল্ড ড্ৰিংক ছোৱালীয়ে খায় তেনেকুৱা টাইপৰ কথা আৰু এটা বস্তু আমাৰ ঘৰৰ মানুহেও সৰুৰ পৰা কৰি আহে যে ছোৱালীয়ে কান্দে অমুক তমুক এই যিকোনো বস্তু এইবোৰ বস্তু কৰিব নালাগে আচলতে সেইবোৰ নকৰিলে তেতিয়া এই থাৰ্ড জেণ্ডাৰৰ যিখিনি যিসকল মানুহ তেওঁলোকে নিজকে আৰু বেলেগকৈ নাভাবিব মানুহ হয় আৰু আছে কিছুমান কিছুসংখ্যক বেয়া আছে তাতে যোনে তেওঁলোকৰ কিছুমান নকৰিবলগীয়া কামৰ কাৰণে মানুহে বেয়া পায় তেনেকৈতো আমাৰ নৰ্মেল মানুহো আছে সাধাৰণ মানুহো আছে যিসকলে নিজক পুলিংগ বা স্ত্ৰীলিংগ বুলি কয় তেনেকুৱা মানুহজনে বেয়া মানুহ নাই বহুত আছে গতিকে কিছুসংখ্যক বেয়া মানুহৰ কাৰণে আমি গোটেই এটা কমিউনিটিক কেতিয়াও বেয়া বুলি ক'ব নোৱাৰোঁ তেওঁলোকক বেয়া দৃষ্টিৰে চোৱাটো বন্ধ কৰক মই অনুৰোধ জনাইছোঁ আৰু আপোনালোকে কিদৰে জোনাকী বৰুৱা চাব পাৰিব এইটো এটা ডাঙৰ প্ৰশ্ন গতিকে এটা মই লিংক শ্বেয়াৰ কৰিম আৰু সেই লিংকটোত গৈ আপোনালোকে চাব পাৰিব এটা পইচা পে' কৰিব লাগিব চাওক পে'মেণ্ট কৰক চাওক আৰু যদি ভাল নাপায় মানি বেক ছিষ্টেমো আছে আৰু মই গেৰাণ্টি দিওঁ 100% মই গেৰাণ্টি দিব পাৰিম যে আপোনালোকে চাই নিৰাশ নহয় চাওক আৰু মই মোৰ তৰফৰ পৰা জোনাকী বৰুৱাৰ গোটেই টীমটোলৈ শুভেচ্ছা তথা ধন্যবাদ জ্ঞাপন কৰিছোঁ এখন সুন্দৰ ছবি আমাক উপহাৰ দিয়াৰ বাবে ধন্যবাদ।